হাৰ্ড স্কিলছ যেনেকৈ চেলছ হওক, মাৰ্কেটিং হওক, ভিডিঅ' এডিটিং হওক, গ্ৰাফিক ডিজাইনিং হওক, সেইবিলাকৰ কথাটো ভৰপূৰ মাত্ৰাত ভিডিঅ' বনাই পেলাই থৈ দিছোঁ। এভেইলেবল আছে মোৰ চেনেলত ক'বলৈ গ'লে। আৰু অকল মোৰে নহয়, হাৰ্ড স্কিলছৰ ওপৰত বহুত মানুহে ইণ্টাৰনেটত কথা পাতে, ভৰি পৰি আছে ইণ্টাৰনেটটো হাৰ্ড স্কিলছৰ ওপৰত। কিন্তু এনেকুৱা কিছুমান স্কিলছ আছে যোনবিলাকৰ ওপৰত বহুত মানুহে ফ'কাছ নকৰে বা ইমান বেছি ইম্পৰ্টেঞ্চ দিয়া নহয়। মানুহে ভাবে যে এইবিলাক শিকাতছে আমি যে হাৰ্ড স্কিলছতে অকণমান বেছিকৈ ফ'কাছ কৰোঁ, ৰাইট? কিন্তু এনেকুৱা নহয়। সেইবিলাক যদি তোমালোকে শিকি লোৱা, সেইকেইটা স্কিলছ যদি তোমালোকে শিকি লোৱা, যোনকেইটা আমি ছফ্ট স্কিলছ বুলি কওঁ। চ' ছফ্ট স্কিলছ কিছুমান যদি তোমালোকে শিকি লোৱা আৰু এই হাৰ্ড স্কিলছৰ লগত যদি মিক্স কৰি দিয়া, কম্বাইন কৰি দিয়া, তেতিয়াহ'লে এইটো এটা ডেডলি কম্বিনেশ্যন হ'বলৈ পাৰে তোমাৰ প্ৰফেশ্যনেল লাইফৰ কাৰণেও, তোমাৰ পাৰ্চনেল লাইফৰ কাৰণেও। কিন্তু মানুহবিলাক এৱেৰ নহয় যে এইটো কিমান বেছি ইম্পৰ্টেণ্ট হয় আৰু কোনকেইটা ছফ্ট স্কিল আমি নিজৰ লাইফত ইমপ্লিমেণ্ট কৰি পেলাই লাইফ আৰু পাৰ্চনেল লাইফ আৰু কেৰিয়াৰত এক্সেল কৰিবলৈ পাৰোঁ। চ' আজিৰ ভিডিঅ'টো মই তোমালোকক এনেকুৱা 5টা ছফ্ট স্কিলছৰ কথা ক'বলৈ গৈ আছোঁ, যোনকেইটা বহুত বেছি ক্ৰুচিয়েল হয়। আৰু মই ইয়াত নকওঁ যে তোমালোকে এটা বা দুটা শিকিলে হ'ব, কাৰণ কি অলৰেডি আমাৰ এজ এ হিউমেন বিং ইনবিল্ট থাকে বস্তুবিলাক আমাৰ ভিতৰতে। খালি অলপমান এৱেৰ কৰিম মই তোমালোকক আৰু ক'ম যে কেনেকৈ ইউজ কৰিবলৈ লাগে। চ' গোটেইকেইটা তোমাৰ ওপৰত তোমাৰ ওচৰত ধৰা ইনবিল্ট হৈ আছে, তোমালোকে খালি অকণমান এৱেৰ হ'বলৈ লাগে এইটো বস্তুৰ কাৰণে। ত' লেটছ গেট ইন টু দ্য ভিডিঅ'। নম্বৰ 1 ইজ প্ৰব্লেম ছলভিং স্কিলছ। চ' এতিয়া মানুহে ক'ব যে বহুত মানুহে ভাবিব যে প্ৰব্লেম ছলভিং স্কিলছ এইটো এটা স্কিল হয় নেকি? হয়, এইটো এটা স্কিল হয়। চ' কেনেকৈ স্কিল হয়, মই ফৰ এক্সাম্পল তোমালোকক দুটা চিটুৱেশ্যন দি আছোঁ। এটা চিটুৱেশ্যনত এজন মানুহ আছে যোনে ধৰা বহুত প্ৰব্লেম ফেচ কৰি আছে নিজৰ লাইফত, আৰু সেই মানুহজনে কি কৰি আছে, প্ৰব্লেমখিনি ফেচটো কৰি আছে, কিন্তু চবকে গৈ পেলাই এফালে এবাৰ গৈছে কৈ পৰিছে যে মোৰ প্ৰব্লেম আছে, মই এইটো চেলেঞ্জ ফেচ কৰি আছোঁ, মই এইটো প্ৰব্লেম ফেচ কৰি আছোঁ, চবকে কৈ পৰিছে ৰেডাৰ দেন ফ'কাছিং অন দ্য চলিউশ্যন। কি চলিউশ্যন কি আছে সেই প্ৰব্লেমটো, ৰাইট? চ' এজন মানুহ তেনেকুৱা আছে। আৰু এটা চিটুৱেশ্যনত এজন মানুহ আছে যোনে ধৰা প্ৰব্লেমটো ফেচ কৰি আছে, কিন্তু সেই মানুহজনে প্ৰব্লেমটোক বেছি গুৰুত্ব নিদি পেলাই ৰুট কজটোত গুৰুত্ব দি আছে, যে ৰুট কজটো কি, মই প্ৰব্লেমটো ফেচ কিহৰ কাৰণে কৰি আছোঁ আৰু এইটো চলিউশ্যনটো কি, ৰেডাৰ দেন চবকে কৈ ফুৰা কি মোৰ এইটো প্ৰব্লেম আছে, মোৰ সেইটো প্ৰব্লেম আছে। মানুহজনে চলিউশ্যনটোত ফ'কাছ কৰিছে। চ' এইটো এটা বহুত ডাঙৰ এটা এবিলিটি হয়, এইটো বহুত ডাঙৰ এটা স্কিল হয়। তোমাৰ লাইফত যি প্ৰব্লেমে নাহক কিয়, চবৰে চলিউশ্যন এটাৰ লগতে প্ৰব্লেম আহে, ৰাইট? কিন্তু বহুত মানুহে সেই চলিউশ্যনটো আইডেণ্টিফাই কৰিব নোৱাৰে, কাৰণ কি প্ৰব্লেমটোকে এনেকুৱাকৈ চাই যে বহুত ধৰা ভাবি থাকে অভাৰথিংক কৰি থাকে যে এই সৰু প্ৰব্লেম এটা আহিলোঁ যে এইটো আগলৈ গৈ পেলাই এনেকুৱা হ'ব পাৰে, আগলৈ গৈ পেলাই সেইটো তেনেকুৱা হ'বলৈ পাৰে। প্ৰব্লেমটো ফ'কাছ কৰে ইনষ্টেড অফ ফ'কাছিং অন দ্য চলিউশ্যন, যে চলিউশ্যনটো কি আছে। চ' এই এটা এবিলিটিটো, এই স্কিলটো যদি তোমালোকে এডাপ্ট কৰি লোৱা, তেতিয়া লাইফত বহুত প্ৰব্লেমছ আহিব। এজ এ হিউমেন বিং তোমাৰ প্ৰব্লেমো আছে, মুকেশ আম্বানীৰ প্ৰব্লেমো আছে। এখন ভাবিব যে মুকেশ আম্বানীৰ প্ৰব্লেম নাই। মুকেশ আম্বানীৰ প্ৰব্লেমৰ যিটো লেভেল হয় সেইটো বেলেগ লেভেলৰ প্ৰব্লেম হয়, তোমাৰ যিটো লেভেলৰ প্ৰব্লেম হয় সেইটো বেলেগ লেভেলৰ প্ৰব্লেম হয়, ৰাইট? চ' প্ৰব্লেমটো চবেই ফেচ কৰে, প্ৰব্লেম আহিবই। তুমি যেতিয়ালৈ জীয়াই আছা তেতিয়ালৈ প্ৰব্লেম তোমাৰ লাইফত আহিবই, কিন্তু সেইটো তোমাৰ ওপৰত কথা যে প্ৰব্লেমবিলাক কি হিচাপে তুমি চাই আছা, কেনেকুৱা ভিউ পইণ্ট আছে তোমাৰ প্ৰব্লেমবিলাকক লৈ পেলাই। চ' সেইটো বহুত ডাঙৰ এটা এবিলিটি হয়। মইতো ক'ম যে এইটো বহুত ইম্পৰ্টেণ্ট এটা স্কিল হয়, ছফ্ট স্কিল হয়। চ' ক'বলৈ গ'লে এইটো নিজৰ হেবিটত, ডেইলি হেবিটত এবিলিটি এটা আনা, যে যিকোনো প্ৰব্লেমে কি মই দেখা নাপাওঁ কিয়, বা যিকোনো প্ৰব্লেমে মোৰ লাইফত নাহক কিয়, মোৰ লাভড ওৱানছৰ লাইফত নাহক কিয়, সেইবিলাক মই ধৰা ছল্ভ কৰাৰ এবিলিটি ৰাখোঁ। চ' এইটো ফৰ শ্যোৰ ফ'কাছ কৰিম। নম্বৰ 2 ইজ ইম'চনেল ইণ্টেলিজেঞ্চ। চ' ইম'চনেল ইণ্টেলিজেঞ্চ বস্তুটো এটা স্কিলতছে বেছি এটা হেবিট হয় ক'বলৈ গ'লে। আৰু স্পেচিয়েলি তুমি যদি এজন ল'ৰা হয়, ইফ ইউ আৰ এ মেন, ইফ ইউ আৰ এ বয়, দেন তোমাৰ লাইফত এটা বহুত ইম্পৰ্টেণ্ট ৰ'ল প্লে কৰিব ইম'চনেল ইণ্টেলিজেঞ্চে। চ' তোমালোকে ফৰ শ্যোৰ শুনিছা চাগে EQ, IQ, ৰাইট? ইম'চনেল কুৱেশ্যন, ইণ্টেলিজেঞ্চ কুৱেশ্যন। চ' মই তোমালোকক ইয়াত এটা ভিউ পইণ্ট এটা দিবলৈ বিচাৰোঁ যে যোনটো IQ হয় আমাৰ, যোনটো আমাৰ ইণ্টেলিজেঞ্চ কুৱেশ্যন বুলি আমি কওঁ, সেইটো যদি অলপ কমো হয় তেতিয়াহ'লে চলি যাব। কিন্তু তোমাৰ EQ যোনটো ইম'চনেল কুৱেশ্যন, সেইটো যদি তলত হয়, সেইটো যদি কম হয়, তেতিয়াহ'লে আগলৈ গৈ পেলাই বহুত ধৰা বেয়া চিটুৱেশ্যন তুমি ফেচ কৰিব হ'ব পাৰে, ৰাইট? আমি এজ এ ল'ৰা, মই স্পেচিয়েলি বয়জৰ কাৰণে কৈ আছোঁ, স্পেচিয়েলি মেনৰ কাৰণে কৈ আছোঁ, যে ধৰা আমি লাইফত আগলৈ গৈ পেলাই এনেকুৱা কিছুমান চিটুৱেশ্যন আমি ফেচ কৰিম যোনবিলাক আনবিয়াৰেবল হোৱাৰ কাৰণে। তোমালোকে এতিয়া ফৰ শ্যোৰ ধৰা নিজৰ কমফৰ্টত আছা, নিজৰ মা দেউতাই তোমাক ধুনীয়াকৈ খুৱাই আছে, তুমি ঘৰতে আছা, তুমি বিচনাত পৰি আছা, এই ভিডিঅ'টো চাই আছা, মোবাইল চাই আছা, চব সুবিধা আছে তোমাৰ, ৰাইট? চ' তোমাৰ সেই সুবিধাবিলাক এটা সময়ত নাইকিয়াও হৈ যাব পাৰে, ৰাইট? তোমাৰ ওচৰে পাজৰে যোনবিলাক মানুহ আছে সেইবিলাক নাইকিয়াও হৈ যাবলৈ পাৰে, আৰু সেইটো হ'বই এটা সময়ত গৈ পেলাই। সেইটো সময়ত যদি তুমি ব্ৰেকডাউন হৈ যোৱা ইম'চনেলি, তেতিয়াহ'লে উঠিবলৈ তোমাৰ বহুত কষ্ট হ'ব। চ' বেটাৰ এইটোৱেই যে নিজৰ ইম'চনেল ইণ্টেলিজেঞ্চ, ইম'চনেল কুৱেশ্যনটো তুমি বঢ়োৱা। এতিয়া কেনেকৈ বঢ়াবা? ফৰ শ্যোৰ বহুত উপায় আছে তেনেকৈ বঢ়োৱা। নিজৰ ডায়েটত চবতছে বেছি যিটো নিজৰ লেভেলত তুমি কৰিবলৈ পাৰা, সেইটো হৈছে তোমাৰ ডায়েট। নিজৰ ডায়েটটো তুমি ভালকৈ ৰাখা,
নিজৰ হেবিটছবিলাকত তুমি ফ'কাছ কৰা, নিজৰ যিবিলাক মানে ডে টু ডে এক্টিভিটিছ হয় সেইবিলাকত তুমি ফ'কাছ কৰা। চ' এইবিলাক বেছিক বস্তু যোনটোৰ পৰা তুমি ষ্টাৰ্ট কৰিবলৈ পাৰা। ইম'চনেল ইণ্টেলিজেন্সটো চাবা তোমাৰ নিজে অলপ অলপকৈ বাঢ়িবলৈ ল'ব, ৰাইট? আৰু কিছুমান বহুত উপায় আছে, এইটোৰ ওপৰত মই মানে এটা চিৰিজ আনিবলৈ পাৰোঁ ক'বলৈ গ'লে। ইম'চনেল ইণ্টেলিজেন্স ইমান ব্ৰড এটা টপিক হয় ক'বলৈ গ'লে, কিন্তু ইয়াত মই খালি অকণ ব্ৰিফলি তোমাক বুজাই দিলোঁ। চ' ফাৰ্ষ্টত তোমালোকে ইম'চনেল যোনটো ইণ্টেলিজেন্সৰ লেভেল হয় সেইটো বহোৱাৰ চেষ্টা কৰা। যে ইম'চনেলি ব্ৰেকডাউন হ'বলৈ নালাগে, যি চিটুৱেশ্যন নাহওক কিয়। মই তোমাক কৈ দিছোঁ যে তুমি যদি ইম'চনেল কুৱেশ্যনটো নিজৰ বঢ়াই লোৱা, তেতিয়াহ'লে যি চিটুৱেশ্যন নাহওক কিয়, যেনেকৈ চিটুৱেশ্যন নাহওক কিয়, যিকোনো চিটুৱেশ্যন নাহওক কিয়, তুমি ব্ৰেকডাউন কেতিয়াও হ'ব নোৱাৰা ইম'চনেলি। ফৰ চিয়'ৰ তোমাৰ ইম'চনেল কুৱেশ্যনটো ইয়াত থাকিব। ইণ্টেলিজেন্সটো হ'ব পাৰে যে অকণ তলতো থাকিবলৈ পাৰে, কিন্তু সেইটো মানে একো মানে ধৰা তোমাৰ ডিফাৰেঞ্চ ক্ৰিয়েট নকৰে। যি চিটুৱেশ্যনে নাহওক কিয়, যেনেকুৱা অপৰচুনিটি নাহওক কিয় তোমাৰ ওচৰত, ইম'চনেলি চব তুমি পাৰ। নম্বৰ 3 ইজ লিডাৰশ্বিপ স্কিল। চ' এতিয়া লিডাৰশ্বিপ স্কিল বুলি কোৱাৰ লগে লগে চবৰে মাথাত আহি যায় যে জবত যিটো মানে লিডাৰ্ছ হয়, যিবোৰ মানে লিডাৰ্ছ হয় বা যোনে গাইড কৰে, যোনে লিড কৰে টিম এটা, চ' সেইবিলাকৰ মানে এটা ইমেজ এটা আহি যায় আমাৰ মাথাত, ৰাইট? কিন্তু তেনেকুৱা নহয়। চ' মই ৰিচেণ্টলি এইটো বস্তু শিকিবলৈ পাইছোঁ যে লিডাৰশ্বিপ স্কিল অকল মানে তোমাৰ জব বা বিজনেছলৈকে লিমিট নাথাকে। লিডাৰশ্বিপ স্কিল যদি তোমাৰ ওচৰত আছে, পাৰ্চন টু পাৰ্চন ভেৰি কৰে, চবৰ ভিতৰতে লিডাৰশ্বিপ স্কিল থাকে, কিন্তু চবেই সেইটো কথা মানে এৱেৰ নহয়। মই যিহেতু প্ৰথমতে ক'লোঁ যে এইবিলাক স্কিলছ চবৰে ভিতৰত আছে, ইনবিল্ট আছে, আমাৰ এজ এ হিউমেন বিং চবৰে ইনবিল্ট থাকে, কিন্তু চব এৱেৰ নহয় এইটো বস্তু বিষয়ে, ৰাইট? চ' লিডাৰ তুমি অকল জব বা বিজনেছতে হ'বা তেনেকুৱা একো নহয়। লিডাৰ তুমি নিজৰ ঘৰতো হ'বলৈ পাৰা, নিজৰ ফেমিলিৰ মাজতো এজন লিডাৰ হিচাপে তুমি পজিশ্যন হ'বলৈ পাৰা, নিজৰ ফ্ৰেণ্ডছৰ যিটো সৰু গ্ৰুপ এটা আছে বা ডাঙৰ গ্ৰুপ এটা আছে সেইটোৰ মাজতো তুমি এজ এ লিডাৰ পজিশ্যন হ'বলৈ পাৰা। নিজৰ কাজিনছৰ যিটো এটা গ্ৰুপ আছে সেইটোৰ ভিতৰতো তুমি লিডাৰ হিচাপে এটা পজিশ্যন এটা ল'বলৈ পাৰা তুমি, ৰাইট? চ' এটা লিডাৰ মানে এজন ট্ৰুলি লিডাৰ কোন হয়? এজন ট্ৰুলি লিডাৰ এইটোৱে নহয় যে তুমি চবকে ডমিনেট কৰি আছা, নিজৰ কথা শুনাই আছা, নিজৰ কথা মতে মানে কাম কৰাই আছা, সেইটো লিডাৰ বুলি নকয়। এজন ট্ৰু লিডাৰ আমি সেইজন মানুহকে কওঁ যোনে ৰেছপনচিবিলিটি ল'বলৈ পাৰে, যোনে একাউণ্টেবিলিটি ল'বলৈ পাৰে, যে কিবা যদি ভুল হৈছে সেইটো মোৰ কাৰণে হৈছে, কিবা যদি শুদ্ধ হৈছে তেতিয়াহ'লে গোটেই মানুহবিলাকৰ মিলি পেলাই যোনবিলাক এফৰ্টছ হয় সেইটো বস্তুৰ কাৰণে হৈছে, ৰাইট? যোনে ডিচিজনছ ল'বলৈ পাৰে, যোনে ট্ৰু ডিচিজনছ ল'বলৈ পাৰে, ঠিক টাইমত ঠিক ডিচিজনছ ল'বলৈ পাৰে, সেইজনে এজন ট্ৰু লিডাৰ বুলি জনা হয়, ৰাইট? চ' তুমি সেইটো মতে যদি নিজক পজিশ্যন কৰিবলৈ পাৰা সৰু সৰু চাৰ্কেলবিলাকত, নিজৰ ফ্ৰেণ্ডছৰ গ্ৰুপত, নিজৰ ফেমিলিত, নিজৰ কাজিনছৰ গ্ৰুপত, তেতিয়াহ'লে আগলৈ গৈ পেলাই যি কি তুমি জব নকৰা কিয় বা বিজনেছ নকৰা কিয়, তাতো এজ এ ট্ৰু লিডাৰ তুমি মানে এজন নিজকে পজিশ্যন কৰিবলৈ পাৰিবা, যোনটো তোমাৰ প্ৰফেশ্যনেল এজ ৱেল এজ পাৰ্চনেল লাইফত বহুত বেছি বেনিফিচিয়েল হ'ব। নম্বৰ 4 ইজ কমিউনিকেশ্যন স্কিল। চ' কমিউনিকেশ্যন স্কিলৰ ওপৰত বহুত বেছি অলৰেডি কথা পাতি পেলাই ধৰিছোঁ। তোমালোকো বহুত বেছি এৱেৰ হয় যে কমিউনিকেশ্যন স্কিল বহুত বেছি মেণ্ডেটৰী হয় তোমাৰ প্ৰফেশ্যনেল লাইফত এজ ৱেল এজ পাৰ্চনেল লাইফত। চ' কমিউনিকেশ্যনটো মেটাৰ কৰে। তুমি কেনেকৈ কথা কৈ আছা, তুমি কথা ভালকৈ এক্টিভ লিচনিং কৰিব পাৰিছানে নাই, তুমি কেনেকৈ মানে ধৰা কথাবিলাকৰ ফ্ৰেম কৰি পেলাই তুমি কথা ক'বলৈ পাৰিছা, চলিউশ্যন দিবলৈ পাৰিছা মানুহক। চ' বহুত তেনেকৈ ধৰা মিক্স আপ বস্তু থাকে। কমিউনিকেশ্যন স্কিল নিজৰ ওপৰতে এটা বহুত ডাঙৰ টপিক হয়, এটা ক'বলৈ গ'লে ব্ৰড টপিক এটা হয়, তাৰ ভিতৰত বহুত চাব টপিক কিছুমান আছে, ৰাইট? চ' এতিয়া মই বেছি ভালকৈ মানে তোমালোকক ডিটেইলত এক্সপ্লেইন কৰিবলৈ নাযাওঁ, ব্ৰিফত কৈ দিছোঁ যে প্ৰফেশ্যনেল লাইফতো তোমালোকৰ কমিউনিকেশ্যন স্কিল ৰিকুৱাৰ্ড হ'ব, পাৰ্চনেল লাইফতো তোমালোকৰ কমিউনিকেশ্যন স্কিল ৰিকুৱাৰ্ড হ'বই। যে তুমি কেনেকৈ কথা কৈ আছা মানুহক, কেনেকৈ তুমি মানুহৰ কথা শুনি আছা, ৰাইট? চ' তোমাৰ যদি ধৰা ফৰ প্ৰফেশ্যনেল লাইফত যদি কথা ক'বলৈ যাওঁ, প্ৰফেশ্যনেল লাইফত তোমালোকে জব কৰিবলৈ গৈ আছা, চ' তাত যদি ধৰা তুমি ইণ্টাৰভিউত যদি উল্টা পুল্টা কথা কোৱা, য'ত কি ক'বলৈ লাগে, ক'ত কি ক'বলৈ লাগে, ক'ত কি ক'ব নালাগে, সেইটোও তুমি এৱেৰ হ'বলৈ লাগিব। চ' সেইটো এটা কমিউনিকেশ্যন স্কিলৰ ভিতৰতে পৰে, ৰাইট? আৰু সেইটো তোমাৰ ডিপেণ্ড কৰিব তোমাৰ নলেজ কি লেভেলৰ আছে, তোমাৰ ভিতৰত মানে ধৰা নলেজ কি লেভেলৰ আছে, তোমাৰ ভিতৰত কনফিডেঞ্চৰ কেনেকুৱা লেভেল আছে। চ' সেইবিলাক বহুত বস্তু মেটাৰ কৰে। তাত যদি ধৰা তোমাৰ এইবিলাক বস্তুৱে চাব, এটা জব দিবলৈ গৈ আছা তুমি, তাত তোমাৰ এইবিলাক বস্তুৱে চাব, বেলেগ বস্তু একো নাচায় যে কনফিডেণ্ট হয় নে নহয় তুমি, বা তোমাৰ কমিউনিকেশ্যন স্কিল কেনেকুৱা হয়, তুমি কথা কেনেকৈ কৈ আছা মানুহৰ আগত। কাৰণ কি জবত কি থাকিব, তুমি মানে ধৰা প্ৰেজেণ্টেশ্যন প্ৰিপেয়াৰ কৰিবলৈ লাগিব বা তোমাৰ ক্লায়েণ্টৰ লগত তুমি কথা পাতিব লাগিব, এনেকুৱা পজিশ্যন যদি আপাৰ পজিশ্যনত যদি তোমাক এপ্লাই কৰা তেতিয়াহ'লে তোমালোকৰ সেইবিলাকেই কাম হ'ব, ৰাইট? চ' সেইবিলাকৰ কাৰণে কমিউনিকেশ্যন স্কিলটো বহুত বেছি ইম্পৰ্টেণ্ট হয়। অ'কে, পাৰ্চনেল লাইফত যদি কথা ক'বলৈ যাওঁ, তেতিয়াহ'লে তোমালোকে ধৰা ক'ৰবালৈ পাব্লিক গেডাৰিং এটাত গৈছা। চ' সেই পাব্লিক গেডাৰিংটো তুমি মানুহৰ লগত কেনেকৈ ইণ্টাৰেক্ট কৰি আছা, মানুহে তোমাৰ অ'ৰাটো এনেকুৱা নে, য'ত তুমি যদি এটা চাৰ্কেলত যোৱা তেতিয়াহ'লে তোমাৰ অ'ৰাটো মানে তুমি যোৱাৰ লগে লগে অ'ৰাটো বেলেগ টাইপৰ হৈ যায়, মানুহে মানে ধৰা ভাল পাবলৈ লয় যে ই আহিছে এতিয়া মানে বহুত বেছি ভাল লাগিব, ভাল কথা জানিবলৈ পাম, ভাল কথা শিকিবলৈ পাৰিম, ভাল কথা পাতিবলৈ পাৰিম। চ' তেনেকুৱা হৈ গৈছে নে তুমি যোৱাৰ লগে লগে মানে মানুহে মুখ কুচাই দিছে। চ' সেইটো ডিপেণ্ড কৰিব তোমাৰ অ'ৰাটোৰ ওপৰত, তোমাৰ কমিউনিকেশ্যন স্কিলৰ ওপৰত, যে তুমি কেনেকৈ কথা পাতিবলৈ পাৰা মানুহৰ, ৰাইট? চ' বহুত বেছি এটা ইম্পৰ্টেণ্ট স্কিল হয়। ফৰ চিয়'ৰ তুমি মানে ইমপ্লিমেণ্ট কৰিলে নাই নিজৰ প্ৰফেশ্যনেল আৰু পাৰ্চনেল লাইফটো এক্সেল।
Number 5 is adaptability and learning ability. So etu eta moi janeke emotional intelligence ko koiso emotional intelligence skill se beshi eta habit hoy. So etu eta mane adaptability and learning ability to eta habit e hole gole. So for sure etia janeke moi saita habit tumalok hikai dilu je soft skills kita monolok hikai dilu je ki ko tumaloke mane aware hole lage, right? So tumalok inbuilt ase ei bostu bilak tolok khali aware hole lage. So etu ki hol tumalok eta dhora etia lage june video to sai ase last lage. So telokor eta mane dhora tumalok eta adaptability and learning ability eta ase already. ঠিক আছে তোমালোকে বস্তুটা শিকিবলৈ মন আছে তোমালোকে বস্তুটা শিকিবলৈ পাৰা সো এই যোনটো এবিলিটি আছে এই যোনটো হেবিট আছে সেইটো ৰাখিবা নিজৰ ওপৰত ঠিক আছে এইটো এটা মানে স্কিল হেবিট বহুত বুলি কম মই এইটো এটা স্কিল হয় সব মানে নোৱাৰে এইটো বস্তু ঠিক আছে সব মানে নোৱাৰে আৰু যোন মানে নোৱাৰে তেওঁলোক বেছি মানে আগলৈ মানে আগু নাপায় চিধা কথা ঠিক আছে সো নতুন নতুন বস্তু তোমালোকে শিকি থাকিবলৈ লাগিব এতিয়া মই যেনে ফৰ এক্সাম্পল যে এতিয়া ইমোশনাল ইন্টেলিজেন্সটো কথা ইম্পৰ্টেন্সটো বুজি পালো যে কিমান বেছি ইম্পৰ্টেন্ট হ'ল হয় এইটো বস্তু ৰাইট সো তোমালোকক মানে ধৰা ভিডিঅ'টো বনাই পেলাই শিকালো বস্তুটো যে ইম্পৰ্টেন্সটো কি ইয়াত ৰাইট সো তেনেকৈ মই কমিউনিকেশ্যন স্কিলছৰ কথা বা লিডাৰশ্বিপ স্কিলছৰ কথা বহুত কিবা কিবি গম পাইছোঁ সো সেইটো মই মানে ইয়াত ইনক্লুড কৰি পেলাই তোমালোকক বুজালো যে ইম্পৰ্টেন্সটো কি হয় সো সেইটো কি হয় এটা এডাপ্টেবিলিটি এণ্ড লাৰ্ণিং এটিটিউড হয় এইটো এটা এবিলিটি হয় ৰাইট সো সেই মই বস্তু এটা শিকিলোঁ আৰু লগতে মই সেইটো শিকালোঁ সো সেইটো বস্তু চব মানুহে নোৱাৰে আৰু যোনে পাৰে তেওঁলোকে ধৰা নিজৰ প্ৰফেশ্যনেল এজ ৱেল এজ পাৰ্চনেল লাইফত বহুত বেছি আগবাঢ়িবলৈ পাৰে বহুত বেছি মানে বেনিফিট পাবলৈ পাৰে আগলৈ গৈ পেলাই ৰাইট সো এইবিলাকে বস্তু আছিল সো ফৰ আই চিয়'ৰ আই হোপ যে তোমালোকে বহুত বেছি মানে ভেলু পালা আছে ভিডিঅ'টোৰ পৰা বহুত কিবা নতুন বস্তু শিকিবলৈ পাৰিলা চাগে এণ্ড আই হোপ তোমালোকে এইবিলাক বস্তু ইমপ্লিমেণ্ট কৰিবা আৰু নিজৰ প্ৰফেশ্যনেল এজ ৱেল এজ পাৰ্চনেল লাইফত বহুত মানে এক্সেল কৰিবা ত' ভিডিঅ'টো যদি ভাল লাগিলে এটা লাইক কৰি দিবা ভাল চাই এটা কমেণ্ট কৰি দিবা যাতে মোৰ মটিভেশ্যন পাওঁ এনেকুৱা বেনিফিচিয়েল কণ্টেণ্ট তোমালোকৰ কাৰণে বনাই থাকিবলৈ শ্বেয়াৰ কৰি দিয়া নিজৰ এজন লগৰ লগত যাক তুমি বিচাৰা নিজৰ লাইফত তেওঁ যাতে গ্ৰ' কৰক আৰু বাকী ছাবস্ক্ৰাইব কৰা চেনেলটো যাতে এনেকুৱা বেনিফিচিয়েল এণ্ড ভেলুৱেবল ইনচাইটেবল ভিডিঅ' তোমালোকে নিজৰ মানে ধৰা একদম ফাৰ্ষ্টতে পাই যোৱা বেল আইকনটো দবাই দিবা যাতে এনেকুৱা ভিডিঅ'ছ তোমালোকে পাই থকা টাইম টু টাইম এণ্ড আই উইল চি ইন দ্য নেক্সট ভিডিঅ' টিল দ্য টাইম লেটছ গ্ৰ' অসমলি